মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ গুণোৎসৱ প্ৰথম পৰ্যায় দুহেজাৰ তেইছ প্ৰথম দিন পদমান চিৰণীৰ ৰাইটিন লেংগুৱেজ ওৱান অৰ্থাৎ অসমীয়াত ইয়াত কি আহিব তলত দিয়া যিকোনো এটা বিষয় সম্পৰ্কে তিনি শাৰী বাক্য লিখা গতিকে তোমালোকৰ ইয়াত বাক্য লিখিব লাগিব তিনিশাৰী তাৰ আগতে তোমালোকে ভিডিঅ'টো যদি তোমালোকে ছাবস্ক্ৰাইব এতিয়াও কৰা নাই তেনেহ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি বেলাইকন অন কৰি এটা লাইক কৰি দিবা ইয়াত প্ৰথম এই নম্বৰ কুৱেশ্যনত কৈছে যে তোমাৰ বিদ্যালয়ৰ চিৰিনিকোঠা এই বিষয়ে তুমি তিনিশাৰী লিখা নাইবা তোমাৰ বিদ্যালয়ৰ পুথিভঁৰালৰ বিষয়ে লিখা নাইবা তুমি থকা ঠাইৰ বিষয়ে লিখা মই লিখিছোঁ তোমালোকক সুবিধাৰ্থে যে মই থকা মই কি লিখিছোঁ যে মই থকা ঠাই ইয়াত প্ৰথমে কোৱা হৈছে যে মই থকা ঠাইখনৰ নাম সত্ৰ কনৰা তাৰপিছত অতি সুন্দৰ আৰু দেখা ধুনীয়া ঠাইখনত আমি বাস কৰোঁ তাৰপিছত আমাৰ ঠাইখন অসমৰ বৰপেটা জিলাৰ জিলাত অৱস্থিত গতিকে ইমান তিনিশাৰী লিখিলেই হৈ গ'ল তিনিটা লাইন লিখিলেই হৈ গ'ল তাৰপিছত দিছে যে ৰাইট ইং লেংগুৱেজ ৰাইটিং লেংগুৱেজ টু অৰ্থাৎ ইংলিছ ইয়াত কৈছে ৰাইট থ্ৰী চেণ্টেঞ্চ অফ অন এনি ওৱান অফ দ্য অফ টপিক গিভেন ভেলু তোমালোকে এই তিনিটাৰ বিষয়ে যিকোনো এটা লিখা কম্পিউটাৰৰ বিষয়ত লিখা মই কম্পিউটাৰৰ বিষয়তে লিখিছোঁ যে এ কম্পিউটাৰ ইজ এ মেচিন দেট কেন ষ্ট'ৰ এণ্ড প্ৰচেছ ইনফৰ্মেশ্যনছ তাৰ নেক্সট লিখিছোঁ এ কম্পিউটাৰ ইজ এন ইলেক্ট্ৰনিক ডিভাইচ গতিকে ইমানখিনি লিখিলে হৈ গ'ল নাইবা তুমি যদি আৰু লিখিব লাগে তোমালোকে লিখিব পাৰা তাৰ নেক্সট সেইটো ফিটি তেতিয়া আমি চাম তোমালোকক ইয়াত কেইটামান তোমালোকৰ অংক দিছে ইয়াত যোগ কৰিব দিছে তোমালোকে যোগ কৰি দিবা বঢ়াই বহাই জাষ্ট যোগ কৰাই দিবা বিয় কৰিব দিছে তোমালোকে বিয়োগ কৰি দিবা হৈ যাব একদম সহজ পিছত তোমালোকে পূরণ কৰি দিবা পূরণ কৰি দিবা পিছত হরণ কৰিবা এটু হরণ কৰি দিবা তার নেক্সট আছে যোগ কৰা গতিকে এইকেইটা তোমালোকে যোগ কৰি হিসাব কৰি বহাই দিবা ভিডিওটো ভাল লাগিলে সাবস্ক্রাইব কৰি লাইক কৰি দিবা গতিকে মই ইমানেই আজিৰ কাৰণে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ